বুঢ়ী আছে বাতৰি মাজলৈ কাজিৰঙাত পৰ্যটকৰ বাহনলৈ চুচাই শিঙীয়া গড়ৰ পৰ্যটকৰ বাহন দেখি চুচাললৈ গড়ে কাজিৰঙাৰ কহৰা বনাঞ্চলত ভৈচা মাৰি এলেকাত সংঘটিত হৈছে ঘটনা গড়ৰ আক্ৰমণৰ পৰা কথম পিহে ৰক্ষা পৰিছে পৰ্যটকৰ দলটো এক্সক্লুচিভ ৰিছক আমি দেখুৱাইছো এনেদৰে এতিয়া কাজিৰঙাৰ পৰ্যটকৰ বাহনলৈ এশিঙীয়া গড়ে ললে চুচা পৰ্যটকৰ বাহন দেখি এনেদৰে চুচা ললে এশিঙীয়া গড়ে কাজিৰঙাৰ কহৰা বনাঞ্চলৰ ভৈচা মাৰি এলেকাত এই ঘটনা সংঘটিত হৈছে এটা প্ৰকাণ্ড গড় এনেদৰে চুচা লোৱা পৰিলক্ষিত হৈছে পৰ্যটকৰ বাহনলৈ আৰু গড়ৰ আক্ৰমণৰ পৰা কথম পিহে ৰক্ষা পৰিছে পৰ্যটকৰ দলটো কেমেৰাত বন্দী হৈছে শিহৰণকাৰী দৃশ্য পৰ্যটকৰ সন্মুখত এনেদৰে এশিঙীয়া গড়ৰ এই ৰনচণ্ডী মূৰ্তি পৰৱৰ্তী সময়ত জনাঞ্চলৰ ভিতৰলৈ প্ৰৱেশ কৰে গড়টোৱে কিন্তু কাজিৰঙাত পৰ্যটকৰ বাহনলৈ এনেদৰে চুচা লৈছিল এটা এশিঙীয়া গড়ে কহৰা বনাঞ্চলৰ ভৈচামাৰী এলেকাত এই ঘটনা সংঘটিত হৈছে যিহেতু পূৰ্বতেও দেখিবলৈ পোৱা গৈছিল যে পৰ্যটকৰ বাহন বন্য জীৱ জন্তুৰ বিচৰণভূমি নিচেই কাষলৈ গুচি যোৱাৰ বাবে এনেধৰণে কেতবোৰ ঘটনা সংঘটিত হয় তেওঁলোক কেতিয়াবা ভীতিগ্ৰস্ত হৈ পৰে বা কেতিয়াবা এনেদৰে এক আক্ৰোশমূলক ৰূপ লোৱাও বা উগ্ৰ ৰূপ ধাৰণ কৰাও পৰিলক্ষিত হয় কাজিৰঙাত এনেদৰে পৰ্যটকৰ বাহনলৈ চুচা লয় এটা প্ৰকাণ্ড এশিঙীয়া গড়ে কাজিৰঙাত এনেধৰণে এটা পৰ্যটকৰ দল গৈছিল পৰিভ্ৰমণৰ বাবে কহৰা বনাঞ্চলৰ ভৈচামাৰী এলেকাত এনেদৰে কাজিৰঙাৰ এই গড়টোৱে পৰ্যটকৰ বাহনলৈ চুচা লোৱা পৰিলক্ষিত হয়